সদৌ অসম প্ৰাক্তন আশা সমন্বয়ৰক্ষী সমিতিৰ আজি ধেমাজি জিলাৰ উদ্যোগত ধেমাজি জিলাত আমাৰ অসম সমন্বয় মহিলা মঞ্চৰ এখন আহ্বায়ক মণ্ডলী গঠন হৈছে জিলা সমিতি গঠনৰ বাবে। আৰু তাৰ লগে লগে এখন আইন সজাগতা এখন সভা অনুষ্ঠিত হ'ল। তথ্য জনাৰ অধিকাৰ আইন আৰু পঞ্চায়ত আইনৰ ওপৰত পৰ্যালোচনা কৰা হ'ল, আগবঢ়োৱা হ'ল। তাৰ বাবে গুৱাহাটী হাইকোৰ্টৰ এজন ছিনিয়ৰ এডভোকেট তথা আমাৰ প্ৰাক্তনশা সমন্বয়ৰক্ষী সমিতিৰ আইনী উপদেষ্টা নয়নমণি হাজৰিকাই সমল ব্যক্তি হিচাপে ইয়াত উপস্থিত আছিলে। তেখেতে বক্তব্য আগবঢ়ালে, আইনৰ বিষয়ে সজাগ কৰিলে। আৰু আজি এই মহিলা মঞ্চৰ যোগেদি আমি মহিলাসকলক সবলীকৰণৰ বাবে সামগ্ৰিকভাৱে গোটেই অসমত আমাৰ যিসকল প্ৰাক্তন কালচাৰ মহিলাকেইটাৰ আছিলে সেইসকল আৰু শুভাকাংক্ষী পৰিয়ালৰ মহিলাসকল, শ্বহীদৰ পৰিয়ালৰ মহিলাসকল আৰু নিৰ্যাতিত পৰিয়ালৰ মহিলাসকলক লৈ পেলাই এই সমন্বয় মহিলা মঞ্চখন গঠনৰ আগবঢ়োৱা হৈছে। ইয়াৰ যোগেদি আমি মহিলাসকলক সবলীকৰণৰ বিভিন্ন প্ৰজেক্টবিলাক ল'ম। প্ৰাক্তন আলফা সমন্বয়ৰক্ষী সমিতি 2004 চনত গঠন হোৱা এটা সংগঠন। আমাৰ প্ৰাক্তন যিসকল জাতীয় সৈনিক মূৰপতিলৈ ঘূৰি আহিলে সেইসকল কোনোবা ঘৰত আছিলে, কোনোবাই চাৰেণ্ডাৰ কৰিছে, কোনোবাই কৰা নাই, কিন্তু ঘৰত আছে, আলফাৰ ত্যাগ কৰি যিসকল আছিলে সেইসকলক লৈ সংগঠিত এক সংগঠন। ইয়াৰ দ্বাৰা আমাৰ এটাই কথা, আমাৰ প্ৰাক্তন সৈনিকসকলক, জাতীয় সৈনিকসকলক স্বাৱলম্বনৰ কাৰণে একত্ৰিত কৰা হৈছে আৰু অৰ্থনৈতিক সংগ্ৰামখন আমি আগবঢ়াবলৈ লৈছোঁ। ইয়াৰ দ্বাৰা প্ৰাক্তন আলফা সৈনিকসকলৰ যোগেদি আত্মনিৰ্ভৰশীল অসম, যিটো অসম চৰকাৰৰ যিটো শ্লোগান, সেইটোক আমি সমৰ্থন জনাই আমি আমাৰ মানুহখিনি একত্ৰিত কৰি এইটো আগবঢ়াবলৈ লৈছোঁ, আত্মনিৰ্ভৰশীল হ'ব কাৰণে আগবাঢ়িবলৈ লৈছোঁ। আৰু পথাৰ আমাৰ, বজাৰ আমাৰ, এই শ্লোগানেৰে আমি আগবাঢ়িছোঁ। আমি ইতিমধ্যে আমি কোঅপাৰেটিভ ছ'চাইটি গঠন কৰিছোঁ। কোঅপাৰেটিভ ছ'চাইটিৰ আধাৰত অধীনত আমি বিভিন্ন ঠাইত চৰকাৰী ভূমিসমূহ আমি চৰকাৰী অনুজ্ঞাপত্ৰলৈ আমি সংগ্ৰহ কৰিছোঁ লৈছোঁ আৰু মীন পালনৰ ধৰি খেতিকে ধৰি বিভিন্ন পৰ্যায়ত আমি সেইবিলাক কৰিব লৈছোঁ। আৰু তাৰ দ্বাৰা আমি মানে ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ, এগ্ৰিকালচাৰ ছেক্টৰ, প্ৰতিটো ছেক্টৰত আমি আগবাঢ়িছোঁ।